আমাক মাতিলে আসাম ভবন গলো, তাত আমি বিফল হলো। তাত মাত্ৰ 300 মানুহ মানে লৈ গৈছে, বাকী মানুহ গোটেই হাজাৰ হাজাৰ মানুহ তাতে একদম নোহোৱা নোহোৱাকৈ এনেকৈ আছে। আমি আজিলৈকে হোৱা নাই খোৱা নাই এনেকৈ আছোঁ, আৰু এনেকৈ আমি এটা চাইকেলৰ ৰাওনা কৰিছোঁ, উপায় নাই আমাৰ। কিমানজন যায় আপোনালোকে? যদি অসম চৰকাৰে দয়া কৰি আমাক দয়া কৰি যদি কিবা বিকল্প উপায় কৰে আমি নিশ্চয় সুখী হ'ম, আৰু আমাক যাতে সহায় কৰে আমাক আমি যোৱাৰ ক্ষেত্ৰত। আমি ইয়াৰ পৰা আমি কিয়নো যাব ওলাইছোঁ, ইমান দূৰ ৰাস্তা 3000 কিলোমিটাৰ বেছি হ'ব চাগে, বেছি হ'ব, ইমান দূৰ ৰাস্তা অতিক্ৰম কৰিবলৈ ওলাইছোঁ। গতিকে চৰকাৰ যদি কিবা এটা সহায় কৰে আৰু তাকে অনুৰোধ জনাইছোঁ। কিমানজন ল'ৰা বৰ্তমান ওলাইছে? 40 জন বেছি হ'ব নেকি, 2000 বেছি হ'ব। কাম কৰি আছে বাৰু, কাম কৰি আছে, এতিয়ালৈকে ওলাইছোঁ আৰু। উপায় নাই, আমাৰ হাতত বিকল্প উপায় নাই। মালিকে আমাক উলিয়াই দিছে, ৰুম ভাড়া ক'ৰপৰা দিম, খাম কি, আৰু ইয়াত কিবা বেমাৰ এটা জ্বৰ হ'লেও কোনেও ৰিস্ক নলয়, দোকানত যাব নিদিয়ে, ফাৰ্মেচিত যাব নিদিয়ে, কি কৰিম আমি? উপায় নাই আৰু, ময়ো যদি ৰাস্তাতে মৰিম আৰু, উপায় নাই আৰু। চৰকাৰে যদি তেনেকৈ মাৰিব বিচাৰে তেনেকৈয়ে মৰিম আৰু, উপায় নাই। এইবিলাক চেন্নাইৰ পৰা অসমলৈ যোৱা ল'ৰাৰ চাইকেলৰ হয়। নমস্কাৰ, আজি আমি তামিলনাডুৰ পৰা আমি অসমলৈ ৰাওনা হৈছোঁ, বহুত অসুবিধা। পিছতে ৰখিবি আৰু, তামিলনাডু চৰকাৰে কোনো আমাক সাহাৰ্য নিদিলে, আৰু আমাৰ অসম চৰকাৰে অসম ভৱনো আমাক সাহাৰ্য দিব নোৱাৰিলে। আমি 3 দিন আমাৰ ট্ৰেইনৰ কাৰণে আমি 3 দিন ঘূৰি ফুৰিলোঁ, 3 দিন আমাক মাতিলে, 3 দিন গ'লোঁ, 3 দিনত কোনো ব্যৱস্থা কৰি দিব নোৱাৰিলে। আমি সদায় আমি ৰুমৰ পৰা আসাম ভৱনলৈ যাওঁ, আসাম ভৱনত যাওঁতে এদিনত আমাৰ 1000 টকাকৈ আমাৰ 3 দিনত আমি ভালেমান খোৱা গৈছে, কিন্তু আমি তাৰ ওপৰত কোনো ফলাফল নেপালোঁ। সেই গতিকে আমি অসমলৈ চাইকেল লৈ আগবাঢ়িছোঁ।